নমস্কার স্টুডেন্ট, আজি আমি ক্লাস ছিক্সৰ ইংলিছৰ লেশ্যন নাম্বাৰ ওৱান দ্য ৰেইনব' কবিতাটোৰ যিখিনি এক্টিভিটিজ আছে সেইখিনি আলোচনা কৰিবলৈ ওলাইছোঁ। এক্টিভিটিজ ওৱান নাম্বাৰ, কমপ্লিট দ্য ফলোয়িং চেণ্টেঞ্চেছ বাই ৰিডিং দ্য পোয়েম দ্য ৰেইনব'। ইয়াতে কৈছে যে কবিতাটো দ্য ৰেইনব' কবিতাটো পঢ়ি তলত দিয়া বাক্যবোৰ সম্পূৰ্ণ কৰা। ইয়াতে ফিল ইন দ্য ব্লেংকছখিনি মই ফিল আপ কৰি দিছোঁ, কিন্তু কবিতাটোতে এই লাইনখিনি আছে। ওৱান নম্বৰ এ, বুথ চেইল অন দ্য ৰিভাৰ্ছ। বি, এণ্ড চি চেইল অন দ্য চিছ। চি, বাট ক্লাউডছ ডেট চেইল একৰছ দ্য স্কাই। ডি নম্বৰ, বুথছ এণ্ড চিভছ আৰ প্ৰিটি বাট ক্লাউডছ আৰ প্ৰিটিয়াৰ। দ্য ব' ইন দ্য পোয়েম ইজ দ্য ৰেইনব'। টু নম্বৰ, মেটছ দ্য ফলোয়িং। ইয়াতে মই মেটছটো কৰিয়ে দিছোঁ। বোটছ প্ৰীতি, চিভছ প্ৰীতি, ক্লাউডছ প্ৰীতিয়াৰ, ৰেইনব' প্ৰীতিয়াৰ। থ্ৰী নম্বৰ, হোৱাট আৰ দ্য থিংছ ডেট দ্য ৰেইনব' ডাজ, ফিল ইন দ্য ব্লেংকছ বিল' উইথ ৱৰ্ডছ ফ্ৰম দ্য পোয়েম। ইয়াতে কৈছে যে ৰামধেনুই কি কি কাম কৰে কবিতাটোৰ পৰা শব্দ লৈ তলৰ খালী ঠাইবোৰ পূৰণ কৰা। দ্য ৰেইনব' ইয়াতে মই ফিল ইন দ্য ব্লেংকছখিনি কৰি দিছোঁ। ব্ৰিজেছ হেভেন, দ্য ৰেইনব' অভাৰটপছ দ্য ট্ৰিছ, দ্য ৰেইনব' বিউলছ ৰোড ফ্ৰম দ্য আৰ্থ টু স্কাই। ফ'ৰ নম্বৰ, টু চামাৰিজ অফ দ্য পোয়েম আৰ গিভেন বিল', হুইচ ওৱান ডু ইউ লাইক ম'ৰ, ডিছকাছ ইয়'ৰ আনচাৰ উইথ দ্য ফ্ৰেণ্ড ছিটিং নেক্সট টু ইউ, দ্য শ্বেয়াৰ ইয়'ৰ থটছ উইথ দ্য ৰেষ্ট অফ দ্য ক্লাছ। কৈছে যে তলত কবিতাটোৰ দুটা সাৰাংশ দিয়া আছে, তোমাৰ কোনটো বেছি ভাল লাগিছে তোমাৰ উত্তৰটো তোমাৰ ওচৰতে থকা বন্ধুজনৰ লগত আলোচনা কৰা, আৰু তাৰপিছত তোমাৰ ভাৱখিনি শ্ৰেণীত তুমি বেলেগৰ আগত কোৱা। এ নম্বৰ, দ্য পোয়েম দ্য ৰেইনব' ইজ এবাউট নেচাৰ, হিয়াৰ দ্য পোয়েট কম্পেয়াৰ্ছ দ্য বিউটি অফ নেচাৰ এণ্ড মেন মেড বিউটি, চি ফাইণ্ডছ ডেট বিউটি ক্ৰিয়েটেড বাই নেচাৰ ইজ প্ৰিটিয়াৰ দেন মেন মেড বিউটি, দ্য ক্লাউডছ ডেট চেইল একৰছ দ্য স্কাই আৰ প্ৰিটিয়াৰ দেন বোট চেইলিং অন ৰিভাৰ্ছ এণ্ড চিফ চেইলিং অন দ্য চিজ, বাট দ্য ৰেইনব' ইজ প্ৰিটিয়াৰ দেন অল দ্য প্ৰিটি থিংছ ডেট চেইল অন দ্য ৰিভাৰ। ইয়াতে তুমি আলোচনা কৰিব পাৰিবা যে ইয়াতে কৈছে যে কবিতাটোৰ মূল বিষয় হ'ল প্ৰকৃতি, আৰু কবিয়ে প্ৰকৃতিৰ সৌন্দৰ্যৰ লগত মানৱ সৃষ্ট সৌন্দৰ্যক তুলনা কৰিছে। তেওঁ প্ৰকৃতি সৃষ্ট সৌন্দৰ্যক মানৱ সৃষ্ট সৌন্দৰ্যতকৈ বেছি ধুনীয়া বুলি ক'ব বিচাৰিছে। আমি যদি চাওঁ ইয়াতে আকাশৰ ইমূৰৰ পৰা সিমূৰলৈ যিবোৰ মেঘ নদীত যিবোৰ মেঘ চলি থাকে, আৰু নদীত যিবোৰ নাও চলে, আৰু সাগৰত যিবোৰ জাহাজ চলে, তাতকৈ বেছি ধুনীয়া ৰামধেনু বুলি কৈছে। আৰু কৈছে যে নদীত চলা এই সকলো বস্তুতকৈয়ে ৰামধেনুখন বেছি ধুনীয়া। বি নম্বৰ, বোট চেইল অন দ্য ৰিভাৰ্ছ এণ্ড শিপ চেইল অন দ্য চিজ, বাট দ্য ক্লাউড ডেট চেইল একৰছ দ্য স্কাই আৰ প্ৰিটিয়াৰ দেন দিজ বোটছ এণ্ড শিপছ এণ্ড ব্ৰিজেছ ইন দ্য ৰিভাৰ্ছ আৰ বিউটিফুল, বাট দ্য ৰেইনব' ডেট বিউলছ এ ৰোড ফ্ৰম আৰ্থ টু স্কাই ইজ প্ৰিটিয়াৰ দেন দ্য ব্ৰিজেছ। ইয়াতে কৈছে যে নাওবোৰ নদীত চলে আৰু জাহাজবোৰ সাগৰত চলে, কিন্তু আকাশত ইমূৰৰ পৰা সিমূৰলৈ যিবোৰ মেঘ চলি থাকে সেইবোৰ নাও আৰু জাহাজবোৰতকৈ বেছি ধুনীয়া হয়। নদীত থকা দলংবোৰ ধুনীয়া, কিন্তু পৃথিৱীৰ পৰা আকাশলৈ যিটো পথ সৃষ্টি কৰা ৰামধেনুখন আছে, এই ৰামধেনুখন কিন্তু বেছি ধুনীয়া বুলি কৈছে। ইয়াতে এ আৰু বি যি দুটা দফা দিছে, সেই দফা দুটাৰ তোমাৰ কোনটো ভাল লাগে সেইটো তোমালোকে তোমাৰ ফ্ৰেণ্ডৰ লগত আলোচনা কৰিব পাৰিবা। ফাইভ নম্বৰ, এজ ইউ ন' ৰাইমিং ৱৰ্ডছ আৰ ৱৰ্ডছ ডেট এণ্ড উইথ দ্য চেম চাউণ্ড সাকছ এ চাউণ্ড ৰাউণ্ড, হিয়াৰ আৰ চাম ৱৰ্ডছ ফ্ৰম দ্য পোয়েট দ্য ৰেইনব' ৱৰ্ক উইথ ইয়'ৰ ফ্ৰেণ্ড এণ্ড ৰাইট টু ৱৰ্ডছ ডেট ৰাইম উইথ ইচ অফ ডেম। ইয়াতে কৈছে যে উচ্চাৰণ বা শেষৰ ধ্বনিৰ যিটো মিল থকা শব্দ আছে সেইটো তোমালোকক লিখিব দিছে। বুট সেইটো হ'ব গুট কোট, ৰিভাৰ লিভাৰ গিভাৰ, চিপ স্কিপ গ্ৰীপ, চি টি বি, ক্লাউড লাউড ক্ৰাউড, স্কাই হোৱাই বাই। বি নম্বৰ,
Now say the words aloud and recite the poem The Rainbow for practice. Eto tumaloke nije koribo pariba. Six number A. Make a list of things that sail on rivers and seas, move on the road, fly across the sky. Yate koise je ekhon tumaloke bostur talika bonua jikhon hagor aru nodit chole ba rastat chole ba akakhot ure. It is sail on rivers and seas buli kole ami pao boat aru ship. Move on the road buli kole rastat chola hol cycle bus truck motorcycle aru fly across the sky yate ami pao birds aeroplane helicopter. B number, now make three sentences with any of the words from the list above. Yate koise je tumaloke uporor talikakhonor pora jikono tinita shobdore bakya hojua. We go to school by cycle. The boats are made of wood. Birds fly in the sky. 7 number, read the following stanza of the rainbow and write what you have understood about it. Draw a picture to go with it. Yate koise the rainbow kobita tor talot dia dafato porha aru ki buji pala tumi likha aru kotha khinir logot milakoi ekhon chobi aka. Boats sail on the rivers and ships sail on the seas, but clouds that sail across the sky are prettier far than this. The poem is compared to the beauty of man-made things. It is said here that beauty of the sailing clouds in the sky is far more than of boats and ships that sail in the rivers and seas. Yare hon tumaloke nije imagine kori sobi eta akiboloi chesta koriba jot tumaloke nodi diba aru nouka diba aru uporot ekhon ramdhenu diba dipelai ekhon sobi akiboloi chesta koriba. 8 number, let's learn some grammar. Read the poem The Rainbow once again. Find words belonging to the following words classes and write them in the space below. One is done for you. You may fill the space with other words if you do not find appropriate word in the poem. Yate koise je kobita to porisua aru porisai tumaloke tolot dia shobdo homu shreni homuhor logot jorito shobdobor bisari uliwa aru khali thaibor puru kora eta kori dia hoise ami kobita tor pora khothi shobdo bisari nupua tente tumi an shobdoborero khali thai khini puru koribo pariba yate moi likhi dibole chesta korisu. A number, noun naming words for example boat. আমি জানো যে নাউন প্রোনাউন এডজেক্টিভ ভার্ব এইটা পার্টস অফ স্পিচৰ ভিতৰত পৰে তোমালোক মই ডেসক্রিপশনত এটা লিংক দি দিছো পার্টস অফ স্পিচৰ ওপৰত হেতু তোমালোক চালে ভালকে এইটা বুজি পাবা যে নাউন প্রোনাউন এডজেক্টিভ ভার্ব ইয়াতে নাউনত হ'ব মেন ফ্লাওয়ার প্রোনাউনত এ ওয়ার্ড ইউজ ইনস্টেড অফ এ নাউন ফর এক্সাম্পল হি সি Adjective, a word that describes a person or a thing, for example, pretty on a stall. Verb, a word or a group of words that expresses an action, for example, eat, run, read, go. 9 number, the words you have written in 8C are called adjectives because they say something more about a noun or a pronoun. In the poem, The Rainbow, you found the adjectives pretty and prettier. Such adjectives show the degree of something as shown below. Comparison of adjectives, positive degree, comparative degree, superlative degree, pretty, prettier, prettiest. Eitu moi tumaloko yate bisheshe konoko positive degree, comparative degree aru superlative degree orthat comparison of adjective for uporot moi eta belek video banaisu hetu description of link to dia ase tumaloke sai lobo pariba. So good, better, best, tall, taller, tallest. Now complete the table below the filling in the columns as shown in the examples to have been done for you. Positive degree, comparative degree, superlative degree. Pretty, prettier, prettiest, beautiful, more beautiful, most beautiful. Heavy, heavier, heaviest. Brave, braver, bravest. Famous, more famous, most famous. Simple, simpler, simplest. Popular, more popular, most popular. Active, more active, most active. Yare
গোটেইখিনি তুমি কম্পেৰিজন অফ এডজেক্টিভৰ যিখিনি ফৰ্মুলা আছে গোটেইখিনি তোমালোকে সেই ভিডিঅ'টো চালে গম পাই যাবা। ইউ মাষ্ট হেভ চিন ইন দ্য পোয়েম হাউ এ ৱৰ্ড বিলঙিং টু ওৱান ৱৰ্ড ক্লাছ মে বি ইউজ এজ এ ডিফাৰেণ্ট ৱৰ্ড ক্লাছ ফৰ এক্সাম্পল ব্ৰিজ নাও দেৰ ইজ এ ব্ৰিজ অন দ্য ৰিভাৰ ব্ৰিজ ভাৰ্ব দ্য ৰেইনব' ব্ৰিজেজ the earth and sky. Now make sentences using the following words first as a noun and the as a verb book hand bag sail bow water yate koise je kobita tu tumi nischoy paisa kisuman shobdo je sei shobdo bur ebar noun aru verb hisabo ami byabohar koribo paro iare udaharan bridge tu dise bridge tu ami dolong buli kobo paro jodi noun hisabot kou aru yate ami এটা ব্ৰিজটো ভাৰ্ব হিচাপেও ব্যৱহাৰ কৰিব পাৰোঁ দ্য ৰেইনব' ব্ৰিজ ইজ দ্য আৰ্থ এণ্ড স্কাই তাৰপিছত তোমালোকক বুক হেণ্ড বেগ চেইল বো ৱাটাৰ এই ৱৰ্ডকেইটা এবাৰ নাউন আৰু এবাৰ ভাৰ্ব হিচাপে ব্যৱহাৰ কৰি বাক্য ৰচনা কৰিব দিছে ইয়াতে মই কৰি দিবলৈ চেষ্টা কৰিছোঁ বুক নাও নাউন হিচাপে যদি আমি চাওঁ বুকটো আই হেভ এ বুক বুক ভাৰ্ব হিচাপে হ'ব আই বুক এ টিকেট ফৰ দ্য শ্ব' হেণ্ড নাউন হিচাপে এভৰি হিউমেন হেভ টু হেণ্ডচ হেণ্ড ভাৰ্ব গিভ মি এ হেণ্ড বেক নাউন হিচাপে যদি আমি চাওঁ হি ষ্টুড উইথ হিজ বেক টু দ্য ড'ৰ বেক ভাৰ্ব হিচাপে মাই ফ্ৰেণ্ড বেক মি ইন মাই ডিচিশ্যন চেইল নাউন হিচাপে হ'ব বোট চেইল অন ৰিভাৰ চেইল ভাৰ্ব হিচাপে হ'ব চেইল ভাৰ্ব হিচাপে হ'ব হি চেইল টু বাৰ্মুডা বো নাউন হিচাপে হ'ব হি হেড এ বো বো ভাৰ্ব হিচাপে হ'ব আই বো টু মাই মাদাৰ ৱাটাৰ নাউন হিচাপে হ'ব আই ড্ৰিংক ৱাটাৰ ৱাটাৰ ভাৰ্ব হিচাপে হ'ব আই ৱাটাৰ দ্য ফ্লাৱাৰ ইলেভেন নাম্বাৰ লেটছ প্ৰেক্টিছ আৱাৰ ৱৰ্ড বিল্ডিং স্কিল মেক এ ফিউ ৱৰ্ডছ উইথ ইচ অফ দ্য লেটাৰ্ছ ফ্ৰম দ্য ৱৰ্ড ৰেইনব' ফাৰ্ষ্ট মেক এ থ্ৰী লেটাৰ ৱৰ্ড উইথ আৰ এণ্ড দেন এ ফ'ৰ লেটাৰ ৱৰ্ড এণ্ড শ্ব' অন ওৱান ইজ ডান ফৰ ইউ ইয়াতে কৈছে যে আমি আমাৰ কিছুমান শব্দকৌশল অনুসৰণ কৰি চাওঁ হা ৰেইনব' শব্দটোৰ আৰ আখৰৰে কেইটামান শব্দ দিছে সেই শব্দকেইটা ইয়াতে দিয়ে দিছে তাৰপিছত আমাক এ আই এন বি অ' ডাব্লিউ এইকেইটাৰে একো একোটা শব্দ লিখিব দিছে এৰে যদি আমি চাওঁ এন এচিড এংগাৰ এক্সুৱেল এড্ৰেছ আই ইংক ইনচ ইমেজ ইনচিষ্ট ইমাজিন এন নাও নিয়াৰ নেভাৰ নুডল নাথিং বি বো বুট বিল' বিহাইণ্ড বিনিট অ' অল্ড অভাৰ আদাৰ অফিচ অৰ্চাদ ডব্লিউ ৱেট ৱাইল্ড ৱাটছ ৱালনাট ৱেলফেয়াৰ টুৱেল্ভ নম্বৰ আক্স দ্য ফলোয়িং কুৱেশ্যনছ টু ইয়ৰ পাৰ্টনাৰ এণ্ড ৰাইট হিজ হাৰ আনচাৰ্ছ ইন দ্য গিভন স্পেচ ওৱান নম্বৰ হেভ ইউ এভাৰ চিন এ ৰেইনব' য়েছ আই হেভ চিন ইয়াতে কৈছে যে তোমাৰ বন্ধুৰ লগত তলত দিয়া প্ৰশ্নবোৰ সোধা আৰু তাৰ উত্তৰ খালী ঠাইবোৰত লিখা ওৱান নম্বৰটো ক'লোঁ হোৱাট ডাজ দ্য ৰেইনব' লুক লাইক আনচাৰটো হ'ব ইটছ লুক ভেৰি প্ৰিটি থ্ৰী নম্বৰ হুৱেন ডু ইউ চি এ ৰেইনব' আই চি ইট আফটাৰ ৰেইন হোৱাট কালাৰ্ছ ডু ইউ চি অন এ ৰেইনব' আই চি চেভেন কালাৰ্ছ ইন এ ৰেইনব' ভায়োলেট ইণ্ডিগো ব্লু গ্ৰীণ য়েল্ল' অৰেঞ্জ এণ্ড ৰেড বি নম্বৰ ৰাইট এ ফিউ চেণ্টেঞ্চেছ অন হাউ ইউ ফিল হুৱেন ইউ চি এ ৰেইনব' ইন দ্য স্কাই ইউ কেন টেক হেল্প ফ্ৰম দ্য বক্স হেপ্পী এক্সাইটেড ফুল অফ জয় I feel happy to see a rainbow. I am excitement for my result. Rainbow is a full of joy. 13 number. Look at the picture and read the poem about a bird which lives on the island Mauritius in the Indian Ocean. The dodo used to walk around and take the sun and air. The sun yet warms his native ground. The dodo is not deer. The voice which used to squawk and squawk is now forever dumb, yet you may see the bones and beak all in the museum. Hilary Belloc. Dodos were large birds that could not fly. They are no longer on the earth now. They have become extinct. In small groups, discuss why we should take care of nature, give success plants and animals. ইয়াতে কৈছে যে দদো হ'ল এক প্ৰকাৰ এটা ডাঙৰ চৰাই আচলতে যিয়ে উৰিব নোৱাৰিছিল আৰু সেইবোৰ এতিয়া পৃথিৱীত নাই সেইবোৰ বিলুপ্ত হৈ গৈছে
আৰু তোমালোকে দলত সৰু সৰু দলত ভাগ হৈ আমি কিয় প্ৰকৃতিৰ উপহাৰবোৰ ৰক্ষণাবেক্ষণ কৰিব লাগে বা কেনেকৈ কৰিব পাৰোঁ সেই সম্পৰ্কে তোমালোকে অলপ আলোচনা কৰা, কেনেকৈ গছ বন প্ৰাণী আদিৰ যত্ন ল'ব পাৰোঁ সেইটো তোমালোকে অলপ দলত আলোচনা কৰা বুলি কৈছে। 14 নম্বৰ, লুক এট দ্য পিকচাৰ এণ্ড ৰিড দ্য ফলোয়িং চেণ্টেন্সেছ। ইট ইজ অফ দ্য হোৱাইট উইং উড ডাক। দ্য হোৱাইট উইং উড ডাক লিভছ ইন ট্ৰপিকেল ফৰেষ্ট এণ্ড দ্য ৱেল্ড লেণ্ডছ অফ আসাম, অৰুণাচল প্ৰদেশ এণ্ড পাৰ্টছ অফ চাউথ ইষ্ট এছিয়া। দ্য নাম্বাৰ অফ হোৱাইট উইং উড ডাকস ইজ ডিক্ৰিজিং। লেটছ নট এলাউ ডাক টু বিকাম এক্সটিং। ডিছকাছ ইন গ্ৰুপছ হোৱাট ইউ উড ডু টু ষ্টপ ইট ফ্ৰম বিকামিং এক্সটিং। Write down a few steps that you would like to take to conserve it. You may take help of the following words and phrases for your discussion. ইয়াতে 14 নম্বৰত ইয়াতে কৈছে যে এইটো এটা দেওহা হয় আৰু দেওহাটো ক্ৰান্তীয় অৰণ্য বা অসম আৰু অৰুণাচল প্ৰদেশৰ দক্ষিণ পশ্চিম এছিয়া জলাবিলাকত থাকে। দেওহাঁহৰ সংখ্যা দিনে দিনে কমি আহিছে আৰু এই চৰাইবিধক বিলুপ্ত হ'বলৈ আমি দিব নোৱাৰোঁ। তোমালোকে দলত আলোচনা কৰি ইয়াৰ বিলুপ্ত হোৱাৰ পৰা বচাবলৈ তুমি কি কি কৰিবা তাৰে দুটামান পদক্ষেপ উল্লেখ কৰা বুলি কৈছে। এইকেইটা পদক্ষেপ তোমালোকে ল'ব পৰা বুলি কৈছে যে প্ৰটেক মানে হ'ল সুৰক্ষা দিয়া, ষ্টপ কিলিং মানে হ'ল হত্যা নকৰা, লাভ এণ্ড কেয়াৰ মৰম আৰু যত্ন কৰা, প্ৰিজাৰ্ভ নেচাৰ প্ৰকৃতি সংৰক্ষণ কৰা, আৰ্থ মানে হ'ল পৃথিৱী, এক্সটিংক মানে হ'ল বিলুপ্ত। এইখিনি আছিল এক্টিভিটিজখিনি আলোচনা। ইয়াৰ পৰা নিশ্চয় তোমালোকে অলপ হ'লেও উপকৃত হ'ব পাৰিবা বুলি মই আশা কৰিলোঁ। ধন্যবাদ।